মই আজি তোমালোকৰ বাবে লৈ আহিছো চতুৰ্থ শ্ৰেণীৰ ছয় নম্বৰ পাঠ আৰু পাঠটিৰ নাম হৈছে পূৰণ। বাৰু তোমালোকে আগৰ শ্ৰেণীত পূৰণৰ ধাৰণাটো লাভ কৰিছিলা আৰু আশা কৰিছো তোমালোকে পূৰণৰ নেওঁতাও মুখস্থ কৰিছিলা, নহয়নে? বাৰু আজিৰ পাঠটোত আমি পূৰণৰ বিষয়ে আৰু অলপ ভালকৈ শিকো আহাচোন। আমি আগৰ শ্ৰেণীতে শিকি আহিছো যে পূৰণ মানে আন একো নহয়, ই যুগৰ এটা চুটি নিয়ম, নহয় জানো? তাৰমানে আমি বাৰে বাৰে যোগ কৰাতকৈ আমি পূৰণ কৰিলো, সেইটো এটা উদাহৰণে বুজোৱাচোন। তোমালোকৰ কিতাপখনৰ 61 পৃষ্ঠালৈ মন কৰাচোন, তাত কি দিছে বাৰু? এটা গছৰ ডাল দিছে আৰু তাত ছয় বা ফুল ফুলি আছে, নহয়নে? দেখিছা নে নাই বাৰু? দেখিছা নহয়নে? আৰু এপাহ ফুলৰ পাঁচটাকৈ পাহি আছে। এতিয়া তোমালোকক সুধিছে মুঠতে কেইটা পাহি আছে। এতিয়া এই অংশটো আমি বৰ্ডত চাই লওঁ আহাচোন। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এতিয়া তোমালোকে বৰ্ডত মন কৰা, ইয়াত মই ছপাহ ফুলৰ ছবি আঁকি থৈছোঁ, দেখিছানে? প্ৰত্যেকটো ফুলৰ ছটাকৈ পাহি আছে, মন কৰিছানে? এতিয়া তোমালোকক প্ৰশ্ন সুধিছে যে ইয়াত মুঠতে পাহি কেইটা হ'ব, কেনেকৈ কৰিম বাৰু? এতিয়া মই তোমালোকক আৰম্ভণিতে কৈছিলোঁ যে পূৰণ মানে হৈছে যোগৰ চুটি নিয়ম, তাৰমানে এইটো আমি যোগৰ জৰিয়তেও কৰিব পাৰিম। কেনেকৈ কৰিম বাৰু? এতিয়া আমি যদি প্ৰথম ফুলটোত মন কৰোঁ, ইয়াত কেইটা পাহি আছে? পাঁচটা। গতিকে আমি যদি ইয়াত লিখিলোঁ 1, 2, 3, 4, 5, গতিকে ইয়াত আমি 5 বুলি লিখিলোঁ। ইয়াতো 5টা আছে, ইয়াতো আমি 5 বুলি লিখিলোঁ। যোগ ইয়াতো 5টা আছে, গতিকে ইয়াতো আমি 5 বুলি লিখিলোঁ। এইটোতো 5টা আছে, আমি ইয়াতো 5 বুলি লিখিলোঁ। আৰু শেষৰ দুটাটো একে, বুজি পালানে? এতিয়া প্ৰথম নিয়মটো মতে মানে আমি যোগ কৰিম, যোগ কৰি উত্তৰটো পাই ল'ম। চোৱা, পাছে পাছে কিমান ধৰ? 10, 10 পাছে 15, 15 পাছে 20, 20 পাছে 25, 25 পাছে 30। তাৰমানে ইয়াত যদি আমি পাহিবোৰ যোগ কৰি গণনা কৰোঁ, তেতিয়াহ'লে আমি উত্তৰ কিমান পালোঁ? 3 × 30, বুজি পালানে? এতিয়া আমি যোগটো বাৰে বাৰে কৰিছোঁ নে নাই? কৰিছোঁ, নহ'লে? তাৰমানে আমি 5, 5, 5, 5 সেইটোক আমি বাৰে বাৰে যোগ কৰিছোঁ। কিন্তু আমি যদি পূৰণ অংক জানো, তেতিয়াহ'লে আমি অতি সহজত কৰিব পাৰিম। সেইটো কাৰণে কোৱা হয় যে যোগৰ চুটি নিয়মটো পূৰণ। আহাচোন কেনেকৈ কৰিম। ইয়াত আমি প্ৰথমতে কেইপাহ ফুল আছে? ছপাহ, গতিকে আমি 6 বুলি লিখি ল'লোঁ, ঠিক আছে? ইয়াত আমি পূৰণ চুটিলোঁ। এতিয়া প্ৰত্যেক পাহ ফুলক কেইটাকৈ পাহি আছে? 5টাকৈ। গুড, তেতিয়াহ'লে আমি লিখিম 6 × 5। বাছ, আমি ইমানেই কৰিব লাগে। এতিয়া আমি পূৰণৰ নেতা মাতি দিম, নেতাটো আমি জানোৱেই, 6 × 5 কিমান কৈ দিয়াচোন? 30, নহয়নে? 6 × 5 = 30 হৈ গ'ল, বুজি পালানে? আমি বাৰে বাৰে যোগ নকৰি আমি এবাৰতে পূৰণ কৰি উত্তৰ উলিয়াই দিলোঁ। এতিয়া আমি আৰু এটা উদাহৰণ চাওঁ হা ছাত্ৰ ছাত্ৰীসকল। এবাৰ তোমালোকৰ কিতাপখনতে চোৱা, আৰু এটা উদাহৰণ দিছে, তাত 5টা খৰাহিত 10টাকৈ কণী আছে। এতিয়া তোমালোকক সুধিছে মুঠ কণী কেইটা আছে। এবাৰ তোমালোকে বৰ্ডলৈ চলোঁ। এতিয়া মই 5টা খৰাহিৰ ছবি বৰ্ডত আঁকি লৈছোঁ, দেখিছানে? আৰু এটা খৰাহিত 10টাকৈ কণী আছে। আমি শিকিছিলোঁ যে আমি ইয়াৰ উত্তৰটো আমি যোগ কৰিও ওলাব পাৰিম, কিন্তু সেইটো আমি যোগটো বাৰে বাৰে কৰিব লাগিব, ঠিক আছেনে? আচ্ছা, প্ৰথমে আমি যোগেৰে ওলাই লওঁচোন উত্তৰটো। ইয়াত যেনে প্ৰথম খৰাহিত কেইটা কণী আছে? 10টা। ছেকেণ্ড খৰাহিত আৰু 10টা, ইয়াত আৰু 10টা, এইটোত 10টা, আৰু শেষৰ খৰাহিটো 10টা। এতিয়া আমি গোটেই কণীবোৰ যদি যোগ কৰিলোঁ, তেতিয়াহ'লে কিমান হ'ব আহাচোন? 10 × 10 = 20, নহয়নে? 20 × 10 = 30, 30 × 10 = 40, আৰু আৰু 10 লগ লাগিলে কিমান হ'ব? 50। তেতিয়াহ'লে আমাৰ ইয়াত 5টা খৰাহিত লগ লাগি মুঠতে কিমানটা কণী হ'ল? 50টা, বুজি পালানে? এইটো হৈ গ'লে আমি যোগৰ নিয়মেৰে কৰিম, কিন্তু আমি পূৰণৰ নিয়মত এতিয়া কৰিম, কিয়নো আমি বাৰে বাৰে যোগ কিয় কৰি থাকিম? আমি যেতিয়া পূৰণক জানো, আমি বাৰে বাৰে যোগ কৰিম জানো? নকৰোঁ, কেনেকৈ কৰিম? চোৱা, এতিয়া খৰাহি ইয়াত কেইটা আছে গণি লোৱাচোন তোমালোকে? 5টা খৰাহি, গতিকে তোমালোকে 5 বুলি লিখি ল'বা।
প্রত্যেকটো খৰাহি কণী কেইটা কৈ আছে 10টা গতিকে তোমালোকে ইয়াত 10 বুলি লিখি লব এতিয়া 5 ঘৰৰ যেটা কথা আছে তোমালোকে 5 10 গুণ কিমান 5 10 গুণ 50 গতিকে আমাৰ উত্তৰ 50 হ'ল এতিয়া তোমালোকে কোনটো সহজ উপায় কোৱাচোন পূৰণটো হয়নে ঠিক আছে তেতিয়াহ'লে আমি পূৰণতহে কৰিম মোৰ আমাৰ ছাত্ৰ-ছাত্ৰীসকল এবাৰ তোমালোকৰ কিতাপখনত চোৱা তলত কিছুমান ছাত্ৰ-ছাত্ৰী বেলুন লৈ থিয় হৈ আছে দেখিছানে হালধীয়া ৰঙৰ বেলুন এতিয়া সেই বেলুনবোৰত কিছুমান পূৰণ অংক তোমালোকক নিয়তা মনত পেলাই পূৰণ কৰিবলৈ দিছে প্ৰথম বেলুনটো দিছে 5 পূৰণ 9 5 নং কিমান সেইটো লিখিবা তাৰপিছতো 9 পূৰণ 9 কিমান হয় সেইটো লিখিবা তাৰপিছতো 7 পূৰণ 8 কিমান হয় লিখিবা ইয়াৰ পিছতো 10 পূৰণ 6 তাৰপিছতো 5 পূৰণ 8 তাৰপিছতো 6 পূৰণ 8 মৰম ছাত্ৰ-ছাত্ৰীসকল তোমালোকৰ যদি পূৰণ নেওতা মুখস্থ নাই তোমালোকে আগতে পূৰণ নেওতাটো মুখস্থ কৰি ল'বা কিয়নো আমি পূৰণৰ ধাৰণাটো তৃতীয় শ্ৰেণীতে শিকি আৰু পূৰণৰ নেওতাটো তোমালোকক তৃতীয় শ্ৰেণীতে মুখস্থ কৰিবলৈ কৈছো নহয়নে এতিয়াও যদি কোনোবাই কৰা নাই তোমালোকে পূৰণৰ নেওতাটো মুখস্থ কৰি ল'বা মৰম ছাত্ৰ-ছাত্ৰীসকল এবাৰ তোমালোকে পিছৰ পৃষ্ঠাটো উলিয়াই লোৱা আছে তাত চোৱা তোমালোকক পূৰণ কৰি খালী বাকচবোৰ পূৰ কৰিব দিছে নহয়নে তোমালোকে নেওতা মুখস্থ কৰি সেই খালী ঠাইবোৰ পূৰ কৰি পেলাবা দেই ইয়াতে তোমালোকক এটা কৰি দিছে দেখিছানে 5 পূৰণ 9 5 9 গুণ কিমান কৰো 45 সেই বাকচটোত লিখি থৈছে দেখিছানে তোমালোকে বাকীবোৰ তেনেকৈ কৰি ল'বা যেনেকৈ 9 পূৰণ 2 এই বাকচটোত লিখিবা 8 পূৰণ 7 এই বাকচটোত লিখিবা তেনেকৈ বাকী থকা খালী বাকচবোৰ তোমালোকে পূৰণ কৰি ল'বা মৰম ছাত্ৰ-ছাত্ৰীসকল এবাৰ আমি এহৰিয়া পূৰণ কৰিবলৈ শিকিম আৰু ইয়াৰ উদাহৰণ এটা তোমালোকৰ কিতাপত দিয়া আছে গতিকে তোমালোকে উদাহৰণটো চাই ল'বা মই সেইটো কৰি দিলোঁ সেইটো নিয়মতে মই তোমালোকক আৰু এটা অংক তোমালোকৰ বৰ্ডত শিকাই দিম তোমালোকে মন দিবা দেই এতিয়া তোমালোকে বৰ্ডলৈ চোৱা ইয়াৰ সংখ্যাটো আছে 2 3 23 পূৰণ 2 নহয়নে এতিয়া আমি সদায় যোগ হওক বা বিয়োগ হওক বা পূৰণ হওক আমি সদায় এককৰ ঘৰৰ পৰা কৰি আহিব লাগে তাৰমানে আমি সুফলৰ পৰা কৰি আহিব লাগে এতিয়া তলত আমাৰ 2 3 23 পূৰণ কৰিব দিছে নহয়নে এতিয়া প্ৰথমতে আমি প্ৰথম ষ্টেপটো হ'ল আমি এককৰ ঘৰৰ সংখ্যাটো আমি পূৰণ কৰিব লাগিব এককৰ ঘৰৰ সংখ্যাটো কিমান আছে 3 এতিয়া 2 3 গুণ কিমান হ'ল তোমালোকে দেউতা বাচি কৈছো 2 3 গুণ 6 হৈছে এতিয়া আমি এই 6টো ইয়াৰ পোনে পোনে লিখি দিম 6 গুণ বুজি পালানে ঠিক আছে এবাৰ এককৰটো গ'ল যেতিয়া এবাৰ আমি দহকৰটোৰ লগত পূৰণ কৰিম এতিয়া দহকৰ ঘৰত কি আছে চোৱা ইয়াত 2 এতিয়া 2 2 গুণ কিমান 2 2 গুণ 4 গুড এতিয়া 4টো আমি ইয়াত লিখিম উত্তৰ কিমান হ'ব আমাৰ 4 6 বুজি পালানে মই আৰু এটা তোমালোকক কৰি দিছো পৰম ছাত্ৰ-ছাত্ৰীসকল এবাৰ তোমালোকে এই অংকটো চাই লোৱা ইয়াত 3 2 32 পূৰণ 4 এতিয়া আমি প্ৰথমতে কোনটো পূৰণ কৰিব লাগিব আমি 4ৰে এককৰ ঘৰৰ সংখ্যাটো পূৰণ কৰিব লাগিব ইয়াৰ এককৰ ঘৰৰ সংখ্যাটো কি আছে বাৰু 2 তাৰমানে 4 2 গুণ কিমান 8 গতিকে আমি 8টো ইয়াত লিখি দিম ঠিক আছেনে ইয়াৰ পিছতে আমি দহকৰ ঘৰৰ সংখ্যাটোৰ লগত পূৰণ কৰিম 4 3 গুণ কিমান 4 3 গুণ 12 গতিকে আমি ইয়াত 12 সংখ্যাটো লিখি দিম এইটো কিমান ওলালে উত্তৰ 128 বুজি পালা নিশ্চয় ঠিক আছে ইয়াৰ পিছৰ থকা পূৰণৰ অংকবোৰ তোমালোকক মই হোমৱৰ্ক হিচাপে দিছোঁ এইবাৰ মই তোমালোকৰ শেষৰ পূৰণ অংকটো কৰি দিছোঁ দেই আৰু বাকী থকা পূৰণখিনি তোমালোকে মোক হোমৱৰ্ক হিচাপে কৰি মেলি দেখাবা এতিয়া শেষৰ পূৰণ অংকটো তোমালোকে বৰ্ডত ভালকৈ চাই লোৱাচোন ছাত্ৰ-ছাত্ৰীসকল এইবাৰ অলপ বেলেগ এটা পূৰণ অংক আমি কৰি চাওঁ আহা অলপ বেলেগ বুলি কিয় কৈছোঁ এতিয়া তোমালোকে বুজিবলৈ পাৰিবা নিয়মটো একেই কিন্তু উত্তৰটো চাবা তোমালোকে অলপ মন দিবা যাতে তোমালোকৰ ভুল নহয় চোৱা ইয়াত কি দিছে 5 10 2 কিমান 52 আৰু ইয়াত 7ৰে পূৰণ কৰিব লৈছে গতিকে আমি নিয়মটো একেই আমি প্ৰথমতে এককৰ ঘৰৰ সংখ্যাটোৰ লগত পূৰণ কৰিব লাগিব ইয়াত 7ৰে 2 পূৰণ কৰিব লাগিব 7 দুগুণ কিমান বাৰু
হাতগুণ চৈধ্য ঠিক আছে না এটা শুনা আমি যেহেতু ইয়াত একক আর দহক দুটা সংখ্যা ওলাই গেল নহয় জানো এটা চৈধ্যটো ওলাই গেল নহয় হয় নে নহয় এটা আমি ইয়াত চৈধ্যৰ এককৰ ঘৰৰ সংখ্যাটো হে লিখিম বুঝি পালা নে হাতগুণ চৈধ্য কিন্তু আমি চৈধ্যৰ কি লিখিম চাৰিটো হে লিখিম আৰু একটো কি হব সেইটো উকলি বুঝি পালা নে আৰু উকলি এইটো দহকৰ ঘৰত যাব তাৰমানে এইটো এক দহ চাৰি নহয় জানো গতিকে চাৰিটো আমি এককৰ ঘৰত লিখিম আৰু এইটো যিহেতু দহকৰ ঘৰৰ সংখ্যা হয় এইটো এক দহ এক নহয় কিন্তু এক দহ গতিকে সেইটো দহকৰ ঘৰত উকলিব এবাৰ আমি দহকৰ ঘৰৰ সংখ্যাটো অলপ পূৰণ কৰোঁ সাত আৰু পাঁচ সাত পাঁচ গুণ কিমান তোমালোকে নেওতা মাতি কোৱাচোন সাত পাঁচ গুণ পঁয়ত্ৰিছ আৰু এইবাৰ উকলাটোৰ লগত যোগ কৰি দিবা তাৰমানে পঁয়ত্ৰিছে একে কিমান ছয়ত্ৰিছ গতিকে তোমালোকে ইয়াত তিন দহ ছয় ছয়ত্ৰিছ বুলি লিখি দিব পাৰিবা এতিয়া উত্তৰটো হৈ গ'ল কিমান বাৰু তিনিশ চৌষষ্ঠি বুজি পালানে ঠিক আছে এনেকুৱা ধৰণৰ পূৰণ তোমালোকৰ কিতাপখনৰ পিছৰ পৃষ্ঠাটোতে দিয়া হৈছে গতিকে সেই পূৰণখিনিও তোমালোকে কৰি পেলাবা আৰু মোক হোমৱৰ্ক হিচাপে দেখাবা ঠিক আছেনে মৰমৰ ছাত্ৰ ছাত্ৰীসকল এবাৰ তোমালোকে বৰ্ডলৈ মন কৰাচোন ইয়াত মই চাৰিখন কাঁহী আঁকি দিছোঁ দেখিছানে আৰু কাঁহীত লাড়ু আছিলে আহাচোন কেইটাকৈ লাড়ু আছে চাওঁ এটা প্ৰথম কাঁহীখনলৈ মন কৰাচোন ইয়াত লাড়ু আছেনে নাই কেইটা আছে অঁ নাইয়ে দেখোন তাৰমানে ইয়াত আমি শূন্য বুলি লিখিব লাগিব কাৰণ লাড়ু নাই হয় নাই ইয়াৰ পিছৰ কাঁহীখনত চাওঁ আছেনে নাই নাই ইয়াতো আমি শূন্য বুলি লিখিব পাৰোঁ শূন্য মানে নাই তাৰপিছৰ কাঁহীখনত চোৱাচোন আছেনে নাই অঁ ইয়াতো নাই দেখোন আৰু শেষৰ কাঁহীখনত ইয়াতো নাই অঁ এতিয়া তোমালোকক যদি কোনোবাই সোধে মুঠ লাড়ু কিমানটা আছে তোমালোকে কি বুলি উত্তৰ দিব পাৰে আহাচোন কেনেকৈ কৰি চাওঁ আমি যোগেৰে কৰিব পাৰিম পূৰণেৰেও কৰিব পাৰিম এতিয়া প্ৰথমটো শূন্যতা লাড়ু যোগ চিন ইয়াত শূন্যতা তিনি নম্বৰ কাঁহীটো শূন্যতা আৰু চাৰি নম্বৰ কাঁহীটোত শূন্যতা এতিয়া আমি যদি শূন্য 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 চাৰিটা যোগ কৰোঁ উত্তৰটো কি ওলাব শূন্য তাৰমানে লাড়ু নাই হয় নাই ঠিক আছে এতিয়া আমি এইটো পূৰণৰ সহায়ত ওলাব পাৰিম এটা কাঁহীত লাড়ু কেনেকৈ আছে শূন্য নহয়নে এতিয়া আমি কাঁহী কেইটা আছে যদি গ'লো এক দুই তিনি চাৰি চাৰিখন কাঁহী নহয়নে গতিকে আমি চাৰি তেতিয়াহ'লে উত্তৰ কিমান হ'ব বাৰু শূন্য পূৰণ চাৰি কিমান হ'ব শূন্য আপুনি লাড়ু নাইয়ে বুজি পালা ঠিক আছে মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমি এই উদাহৰণটোৰ সহায়ত বুজিলোঁ যে যিকোনো সংখ্যা এটাৰ লগত শূন্য যদি আমি পূৰণ কৰোঁ তাৰ উত্তৰ সদায় শূন্য হ'ব মনত থবা যিকোনো সংখ্যাৰ লগত আমি শূন্যটো পূৰণ কৰোঁ তেনেকৈ সেইটোৰ উত্তৰ শূন্য ওলাব সেইটো তোমালোকে মনত থৈ দিবা ঠিক আছে ছাত্ৰ ছাত্ৰীসকল ইয়াৰ পিছৰ পৃষ্ঠাত থকা পূৰণ অংকবিলাক তোমালোকে কৰি পেলাবা আৰু সেইবোৰ মোক হোমৱৰ্ক হিচাপে দেখাবা আজিৰ পূৰণৰ প্ৰথম খণ্ডৰ ভিডিঅ' ক্লাছটো মই ইমানতে সামৰিছোঁ তোমালোকে হোমৱৰ্কবোৰ কৰিবলৈ নেপাহৰিবা আৰু তোমালোকে ভালে আৰু কুশলে থাকা ধন্যবাদ।